নমস্কাৰ বাতৰিলে স্বাগতম জনাইছো কটকটিয়া নিৰাপত্তা বেছনীৰ মাজত অনুষ্ঠিত হৈছে ৰাজ্যৰ সৰ্ববৃহৎ নিযুক্তি পৰীক্ষা পুৱা 10:30 বজাৰ পৰা আৰম্ভ হৈছে উচ্চতৰ মাধ্যমিক পৰ্যায়ৰ তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষা তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাত 7650টা পদ আৰু এই পদৰ বাবে অৱতীৰ্ণ হৈছে 11,23,204 গৰাকী প্ৰাৰ্থী 28খন জিলাৰ 2,305টা পৰীক্ষা কেন্দ্ৰত কটকটীয়া নিৰাপত্তাৰ মাজত অনুষ্ঠিত হৈছে অসম প্ৰত্যক্ষ নিযুক্তি পৰীক্ষা এডিআৰই পৰীক্ষা স্বচ্ছ আৰু নিকা নিযুক্তিৰ বাবে চৰকাৰে কেইবাটাও পদক্ষেপ লৈছে তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাৰ এই সময়ছোৱাত ৰাজ্যত ইণ্টাৰনেট সেৱা কৰ্তন কৰা হৈছে আৰু দুপৰীয়া 1:30 বজালৈকে অৰ্থাৎ আৰু মাত্ৰ কেইটামান মিনিট বা কেইটামান মুহূৰ্ত দুপৰীয়া 1:30 বজালৈকে ইণ্টাৰনেট সেৱা বন্ধ থাকিব তাৰ পিছতে ইণ্টাৰনেট সেৱা খুলি দিয়া হ'ব পুৱা 10 বজাৰ পৰা ইণ্টাৰনেট সেৱা কৰ্তন কৰাৰ সিদ্ধান্ত লৈছিলে বা জাননী দিছিল চৰকাৰে যদিও বা ঠাই বিশেষে কিন্তু পুৱা 7 বজাতে ইণ্টাৰনেট সেৱা কৰ্তন কৰি দিয়া হৈছিল বিশেষ ঠাইত স্তব্ধ হৈ পৰিছিলে পুৱা 7 বজাৰ পৰাই ইণ্টাৰনেট সেৱা ইপিনে নিযুক্তি পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল তথা অন্যান্য অসৎ কাৰ্য প্ৰতিৰোধ কৰিবৰ বাবে কঠোৰ ব্যৱস্থা হাতত ইতিমধ্যে চৰকাৰে লৈছে স্বচ্ছ আৰু নিকাকৈ নিযুক্তি সম্পন্ন কৰাৰ উদ্দেশ্যৰে ৰাজ্য চৰকাৰে ৰূপায়ণ কৰিছে নকল প্ৰতিৰোধী আইনখন এই যি নকল প্ৰতিৰোধী আইন এই আইন প্ৰযোজ্য কৰা হৈছে যাতে গোটেই প্ৰক্ৰিয়াটো স্বচ্ছ কৰিব পৰা যায় আৰু নিযুক্তি পৰীক্ষাত অসৎ উপায় অবলম্বন যাতে কোনেও কৰিবলৈ নোৱাৰে সেইবাবে ইণ্টাৰনেট পৰ্যন্ত কৰ্তন কৰা হৈছে অসৎ উপায় যদি অৱলম্বন কৰে তেনেলোকক 3 বছৰৰ পৰা 10 বছৰ পৰ্যন্ত কাৰাদণ্ড হ'ব পাৰে 3 বছৰৰ পৰা 10 বছৰৰ কাৰাদণ্ড বিহা হ'ব যদি ধৰা পৰে আৰু দোষী সাব্যস্ত হয় তদুপৰি সংশ্লিষ্ট লোকজনক 1,00,000 পৰা 10,00,000 পৰ্যন্ত জৰিমনাৰ প্ৰভিজন আছে এই আইনৰ অধীনত আৰু তেনে পৰিপ্ৰেক্ষিতত আচলতে পৰীক্ষা খুব নিকাকৈ অনুষ্ঠিত কৰিবলৈ গোটেইখিনি ব্যৱস্থা এফালে কৰা হৈছে আৰু এই অসৎ কাৰ্য যাতে কোনেও কৰিব নোৱাৰে এই অসৎ কাৰ্য প্ৰতিৰোধৰ বাবে ইতিমধ্যে নকল প্ৰতিৰোধী আইনখনো প্ৰযোজ্য বা ৰূপায়ণ চৰকাৰে কৰিছে সৰ্ববৃহৎ নিযুক্তি পৰীক্ষা আমি কেইবা ঠাইৰো দৃশ্য আপোনালোকক দেখুৱাইছো এয়া কিন্তু কিছু সময় কেইটামান ঘণ্টা পূৰ্বৰ কিছু দৃশ্যাংশ আৰু মাত্ৰ কেইটামান মুহূৰ্ত তাৰ লগে লগে এই পৰীক্ষা অন্ত পৰিব কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজতে অনুষ্ঠিত আজি ৰাজ্যৰ সৰ্ববৃহৎ এই নিযুক্তি পৰীক্ষা পদ আছে 7,650টা পদ আৰু তাৰ বাবে অৱতীৰ্ণ হৈছে 11,23,204 গৰাকী পৰীক্ষাৰ্থী তৃতীয় বৰ্গৰ এই পৰীক্ষাৰ্থীসকলৰ মাজত আজি যি পৰীক্ষা অনুষ্ঠিত হৈছে 28খন জিলাৰ আছে 2,305টা পৰীক্ষা কেন্দ্ৰ এই পৰীক্ষা কেন্দ্ৰসমূহত যথেষ্ট কটকটীয়া নিৰাপত্তা ব্যৱস্থা কৰা হৈছে আৰু 1:30 বজাৰ লগে লগে অন্ত পৰিছে নিযুক্তি পৰীক্ষা পুৱা 10:30 বজাৰ পৰা অনুষ্ঠিত হৈছে পৰীক্ষা পৰীক্ষাৰ সময়ছোৱাত কৰ্তন কৰা হৈছিলে ইণ্টাৰনেট সেৱা ইণ্টাৰনেট সেৱা খুলি দিয়া হ'ব পুনৰবাৰ 7,650টা পদ 11,23,204 গৰাকী পৰীক্ষাৰ্থী কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত এই পৰীক্ষা 1:30 বজাৰ লগে লগে অন্ত পৰিল লিখিত পৰীক্ষা নিযুক্তি পৰীক্ষাৰ লিখিত পৰীক্ষা ইতিমধ্যে অন্ত পৰিছে পুৱা 10:30 বজাৰ পৰা অনুষ্ঠিত হৈছিলে পৰীক্ষা আৰু 10:30 বজাৰ পৰা 1:30 বজাত ইতিমধ্যে 1:30 বাজিছে আৰু 1:30 বাজি যোৱাৰ লগালগ পৰীক্ষা অন্ত পৰিছে পুনৰ কৈছো 7,650টা পদ আৰু এই যি পৰীক্ষা ইয়াৰ বাবে সকলো ধৰণৰ কটকটীয়া নিৰাপত্তা বেছনী গঢ়ি তোলা হৈছিলে প্ৰায় 2,305টা পৰীক্ষা কেন্দ্ৰত গোটেই 28খন জিলা 2,305টা পৰীক্ষা কেন্দ্ৰ তাত এই কটকটীয়া নিৰাপত্তা বেছনীৰ মাজত পৰীক্ষা অনুষ্ঠিত হৈছে প্ৰত্যক্ষ নিযুক্তি পৰীক্ষা এডিআৰই 2.0 স্বচ্ছ আৰু নিকা নিযুক্তিৰ বাবে চৰকাৰে কেইবাটাও কঠোৰ পদক্ষেপ লৈছে ইণ্টাৰনেট সেৱা যিকোনো মুহূৰ্ততে এতিয়া খুলি দিয়া হ'ব ইণ্টাৰনেট সেৱা খুলি দিয়া হ'ব পুনৰ কৈছোঁ যিহেতু ইণ্টাৰনেট সেৱা কৰ্তন কৰা হৈছিলে 10 বজাৰ পৰা ইণ্টাৰনেট সেৱা কৰ্তন কৰাৰ কথা কৈছিল যদিও ইণ্টাৰনেট কিন্তু ঠাই বিশেষে আজি পুৱা 7 বজাতে কৰ্তন কৰি দিয়া হৈছিলে যিহেতু 1:30 বাজিছে পৰীক্ষা শেষ হৈছে লিখিত পৰীক্ষাৰ সময় উকলিল লিখিত পৰীক্ষাৰ সময় এইখিনি আছিলে 1:30 বজালৈকে ইয়াৰ লগে লগে এতিয়া ইণ্টাৰনেট সেৱা খুলি দিয়া হ'ব পৰীক্ষাৰ্থীসকল ওলাই আহিব পৰীক্ষাৰ্থীসকল ওলাই অহাৰ পিছত যদি আমাৰ সাংবাদিক বিভিন্ন ঠাইত আছে তেওঁলোকে যদি পাৰে আমাৰ পৰীক্ষাৰ্থীসকলৰ সৈতে কিছু বা তেওঁলোকৰ সৈতে অহা অভিভাৱকসকলৰ সৈতেও ইতিমধ্যে কথা পাতিছে পুনৰবাৰ কথা পাতি পোনপটীয়াকৈ তেওঁলোকে কি দেখিলে বা কি কেনেকুৱা ধৰণৰ পৰিৱেশ গোটেইখিনি কথা জানিবলৈ যত্ন কৰিব আমি আমাৰ সাংবাদিকসকলৰ সৈতে বিভিন্ন ঠাইত সাজু হৈ থকা আমাৰ সাংবাদিকসকলৰ সৈতে কিছু সময় পিছতে সংযুক্ত হ'ম স্বচ্ছ আৰু নিকা নিযুক্তিৰ লক্ষ্য লৈছে ৰাজ্য চৰকাৰে আৰু এই স্বচ্ছ নিকা নিযুক্তিৰ পৰিপ্ৰেক্ষিততে নকল প্ৰতিৰোধী আইন প্ৰযোজ্য কৰা হৈছে ইতিমধ্যে ৰূপায়ণ
চৰকাৰে কৰিছে যাতে অহদ উপায় কৰিবলৈ কোনে সাহস নকৰে আৰু যদি অহদ উপায় যিহেতু এই আইনখনৰ অধীনত যিখিনি কথা আছে তাত আচলতে কোনোবা দোষী সাব্যস্ত হলে নকল কৰি বা অহদ উপায় অবলম্বন কৰি চৰকাৰী পৰীক্ষাত তেনেহলে সেই ব্যক্তিগৰাকীৰ ক্ষেত্ৰত যি কাৰাদণ্ড তিনিৰ পৰা দহ বছৰ পৰ্যন্ত কাৰাদণ্ড হ'ব পাৰে আৰু লগতে এই মুহূৰ্তত আমি পোনপটীয়াকৈ আমাৰ সতীৰ্থ প্ৰিয়ব্ৰত গগৈৰ সৈতে সংযুক্ত হৈছো প্ৰিয়ব্ৰত কোনটো চেণ্টাৰত উপস্থিত আছে আৰু কেনেকুৱা দেখিছে গীতাশ্ৰী বৰ্তমান সময়ত আমি গোপাল বড়ো উচ্চতৰ মাধ্যমিক বিদ্যালয় যিটো আচলতে পৰীক্ষা কেন্দ্ৰ অনুষ্ঠিত হৈছিল বা পৰীক্ষা কেন্দ্ৰ নিৰ্ধাৰণ কৰি দিয়া হৈছিল সেই পৰীক্ষা কেন্দ্ৰটো বৰ্তমান সময়ত আমি উপস্থিত আছোঁ আৰু আমি যিহেতু ডেৰ বজাৰ লগে লগে পৰীক্ষা সমাপ্ত হৈছে আৰু যিসমূহ আচলতে পৰীক্ষাৰ্থী আছিল পৰীক্ষাৰ্থীসমূহ বৰ্তমান ওলাই আহিবলৈ লোৱা দেখিবলৈ পোৱা গৈছে গতিকে বৰ্তমান সময়ত আমি পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰি আছোঁ যিসকল অভিভাৱক আছিল বা তেওঁলোকৰ আত্মীয় আছিল বৰ্তমান সময়ত এই পৰীক্ষা কেন্দ্ৰৰ সন্মুখতে ভিৰ কৰি থকা দেখিবলৈ পোৱা গৈছে আৰু কিছু সময় পাছতে যিসমূহ ছাত্ৰ ছাত্ৰী আছিল বা পৰীক্ষাৰ্থী আছিল পৰীক্ষাৰ্থীসকল ওলাই আহিব বাহিৰলৈ আৰু তেওঁলোকে আচলতে এটা বৃহৎ নিযুক্তি প্ৰক্ৰিয়া বুলি ক'ব লাগিব আজিৰ দিনটোত এক উৎসৱমুখৰ পৰিৱেশৰ যেন পৰিলক্ষিত হৈছিল সমগ্ৰ ৰাজ্যখনতে যিহেতু লাখ লাখ পৰীক্ষাৰ্থী আজিৰ দিনটোত পৰীক্ষাত অৱতীৰ্ণ হৈছিল আৰু তাৰ পাছতেই দহ বজাতেই আচলতে বিভিন্ন প্ৰটকল বান্ধি দিয়া হৈছিল বা বিভিন্ন সাৱধানতা অৱলম্বন কৰা হৈছিল যিহেতু বিগত যিসমূহ পৰীক্ষা অনুষ্ঠিত হৈছিল বিভিন্ন ধৰণৰ পৰীক্ষাত বিভিন্ন ধৰণৰ বিসংগতি হোৱা দেখিবলৈ পোৱা গৈছিল আৰু সেই গোটেই বিসংগতিবোৰ যেন বৰ্তমান সময়ত সংঘটিত নহয় তাৰ বাবে বিভিন্ন ধৰণৰ প্ৰটকল বা বিভিন্ন ধৰণৰ নিয়ম কানুন বান্ধি দিয়া দেখিবলৈ পোৱা গৈছিল আৰু বিশেষ ব্যৱস্থা গ্ৰহণ কৰা ব্যৱস্থা কথা ক'বলৈ গ'লে বাৰখনমান যি ট্ৰেইন বিশেষ ধৰণে চলাচল কৰিছে বা ঠায়ে ঠায়ে কটকটীয়া নিৰাপত্তা ব্যৱস্থা বা পৰীক্ষা কেন্দ্ৰসমূহ যিবোৰ স্পৰ্শকাতৰ তাৰ আশে পাশে খুব কটকটীয়াকৈ যিখিনি ব্যৱস্থা লোৱা হৈছে প্ৰশাসনৰ পৰা চাবলৈ গ'লে খুব গুরুত্ব সহকারে এই পরীক্ষা পাতিছে আর এই পরীক্ষার ব্যবস্থা করেছে সরকার প্রশাসনে হয় গীতাশ্রী বর্তমান সময় যদি আমি সামগ্রিক পরিবেশ দেখাবলৈ চেষ্টা করো তেন্তে যিসকল আসলে অভিভাবক আছে তেওঁলোক বর্তমান সময় উপস্থিত আছে আপনার কোনোবাই দিছিল পরীক্ষা ছোৱালীয়ে দিছিল আগতে দিছিলে আগতে দিয়া নাই ইবার প্রথম প্রথম দিছে ভাল হব আশা কৰিছে আশা কৰিছো আৰু তাই বা কেনেকুৱা কৰে আমাৰ ফালৰ পৰা শুভেচ্ছা থাকিল আৰু এনেধৰণে যিসকল আচলতে অভিভাৱক আছে বৰ্তমান সময়ত উপস্থিত থকা দেখিবলৈ পোৱা গৈছে আৰু আপুনি যিহেতু উল্লেখ কৰিলে ইতিমধ্যে যে কেইবাখনো ট্ৰেইন বাৰখনকৈ ট্ৰেইন ইতিমধ্যে গোটেই সমগ্ৰ ৰাজ্যতে পৰীক্ষাৰ্থীসকলৰ বাবে নিৰ্ধাৰণ কৰি দিয়া হৈছিল তাৰ সমান্তৰালকৈ যদি আজিৰ দিনটোত চাওঁ তেন্তে ইণ্টাৰনেট সেৱা সম্পূৰ্ণৰূপে কৰ্তন কৰি ৰখা হৈছিল আৰু ঠিক ডেৰ বজাৰ লগে লগে কোনোটো প্ৰতিষ্ঠানৰ বৰ্তমান সময়ত ইণ্টাৰনেট খুলি দিয়া দেখিবলৈ পোৱা গৈছে আৰু পুৱা প্ৰায় দহ বজাৰ পৰাই আৰু কোনোটো ফোনত পুৱা ছয় বজাৰ পৰাই বন্ধ কৰি দিয়া দেখিবলৈ পোৱা গৈছিল আৰু বৰ্তমান সময়ত যি পৰীক্ষা কেন্দ্ৰসমূহ আছে পৰীক্ষা কেন্দ্ৰসমূহতো কিন্তু যিসমূহ ব্যৱস্থা আছে বা আৰক্ষী বিভাগৰ লোকসকল যথেষ্ট মোতায়েন কৰা দেখিবলৈ পোৱা গৈছিল আৰু যি আচলতে তালাচী প্ৰক্ৰিয়া যথেষ্ট কটকটীয়াভাৱে কৰা দেখিবলৈ পোৱা গৈছিল আৰু পৰীক্ষা কেন্দ্ৰৰ ভিতৰত যদি চোৱা হয় তেন্তে তেওঁলোকৰ নিজৰ বিভাগৰ যিসমূহ পৰীক্ষা নিৰীক্ষা সকলো পৰীক্ষা নিৰীক্ষাসমূহ কৰা হৈছিল আৰু সমান্তৰালকৈ তেওঁলোকে যে গোটেইখিনি প্ৰমাণ ধৰি ৰাখিবৰ বাবে তেওঁলোকে কেমেৰাৰ আচলতে ব্যৱস্থা কৰা দেখিবলৈ পোৱা গৈছিল আৰু যিহেতু সমগ্ৰ ৰাজ্যতে বৰ্তমান সময়ত অনুষ্ঠিত হৈ গৈছে এনে এটা পৰীক্ষা যে লাখ লাখ পৰীক্ষাতে অৱতীৰ্ণ হৈছে আৰু কোনো ধৰণৰ যাতে বিসংগতি নহয় বা কোনো ধৰণৰ যাতে তাত লেফ্ট থাকি নাযায় তাৰ বাবে বিশেষ ব্যৱস্থা লোৱা ব্যৱস্থা গ্ৰহণ কৰা দেখিবলৈ পোৱা গ'ল আৰু আমি পুনৰ জনাইছোঁ যে ডেৰ বজাত ঠিক পৰীক্ষা শেষ হৈছে আৰু তাৰ পাছতেই বৰ্তমান সময়ত যিসকল আত্মীয় আছিল বা অভিভাৱক আছিল তেওঁলোক অধীৰ অপেক্ষাৰে বাহিৰত ৰৈ আছে হয়তো ওলাব পৰীক্ষাৰ্থীসকল আমি অকণমান আপোনাক গোটেই দৃশ্যাংশ দেখুৱাই থাকিবলৈ অনুৰোধ কৰিম গণেশগুৰিৰ পৰা আমাৰ সতীৰ্থ প্ৰিয়ব্ৰতে দেখুৱাই আছে পৰিৱেশ যোৰহাটৰ পৰা আমাৰ সতীৰ্থ গৌতম বৰা সংযুক্ত হৈছে গৌতম পৰীক্ষা কেন্দ্ৰসমূহত নিশ্চয়কৈ ইতিমধ্যে পৰীক্ষাৰ্থীসকলে পৰীক্ষা দি ওলাই আহিবলৈ আৰম্ভ কৰিছে হয় হয় নিশ্চয়কৈ গীতাশ্ৰী চাওক যোৰহাট জিলাখনত 133টা পৰীক্ষা কেন্দ্ৰত 55,509গৰাকী পৰীক্ষাৰ্থীয়ে ADRA পৰীক্ষাত অৱতীৰ্ণ হৈছিলে সকলোৰে আশা মনত আশা আছিল যে মনৰ চাকৰিটো যাতে লাভ কৰে তাৰ বাবে যি পৰীক্ষাত ইতিমধ্যে অৱতীৰ্ণ হৈছে আৰু এজন এজনকৈ পৰীক্ষা গৃহৰ পৰা যিসকল পৰীক্ষাৰ্থী তেওঁলোক ওলাবলৈ আৰম্ভ কৰিছে আমি দেখুৱাইছোঁ আমি আছোঁ বৰ্তমান যোৰহাট বহুমুখী উচ্চতৰ মাধ্যমিক বালিকা বিদ্যালয় পৰীক্ষা কেনেকুৱা হৈছে ভালে কৈছেনে ফাৰ্ষ্ট ছেটাপ আছে নেকি এবাৰ গীতাশ্ৰী এনেদৰে দেখুৱাইছো যে যিখন বালিকা উচ্চতৰ মাধ্যমিক বিদ্যালয় তাতে এইসকল পৰীক্ষাৰ্থী পৰীক্ষা দি এজন এজনকৈ ওলাই আহিছে আৰু আমি জানিবলৈ বিচাৰিম যে যিসকল পৰীক্ষাৰ্থী পৰীক্ষা কেনে হৈছে আৰু
বাইদেউ কেনেকুৱা হল পৰীক্ষা? কেনেকুৱা হল পৰীক্ষা? ভাল হৈছে, ভাল হৈছে, একদম কমন পৰিছে, কমন পৰিছে। কেনেকুৱা কেনেকুৱা প্ৰশ্ন আহিছে? প্ৰশ্ন আহিছে এতিয়া সবৰে মিলাই মেলি আহিছে, যিখিনি চাই গৈছিলোঁ সেইখিনি পাৰিছোঁ বাৰু, ভালে পাইছোঁ। এবাৰ পৰীক্ষা মানে হেৰি পেপাৰখন কৰিবলৈও ভাল লাগিলে। এবাৰটো নেগেটিভ মাৰ্কিঙো আছে? আছে আছে। কিমান পাম বুলি ভাবিছে? সেইটো আৰু এতিয়া ঘৰত গৈ চালেগৈ মই গম পাম, মানে এতিয়া ইমান হেৰি নহয়। এবাৰ প্ৰথম দিছিলে নেকি? এবাৰ প্ৰথম দিছোঁ, প্ৰথম দিছিলে, প্ৰথম। নিশ্চয়কৈ গীতাশ্ৰী, উৎসাহেৰে তেওঁলোকে পৰীক্ষা দিবলৈ আহিছে। বহুতো বিবাহিতা মহিলাকো আমি দেখা পাইছো। বাইদেউ কেনেকুৱা হল পৰীক্ষা? প্ৰথম দিছে নে আগতে দিছে? আগতে দিছো, আগতে দিছে। এবাৰ কমন পৰিছেনে? শুভেচ্ছা থাকিলে। আৰু এনেধৰণে আমি দেখুৱাইছোঁ যে বৰ্তমান পৰীক্ষাৰ্থীসকল এজন এজনকৈ ওলাই আহিছে আৰু সুকুলমে যোৰহাটত 133টা পৰীক্ষা কেন্দ্ৰত পৰীক্ষা ইতিমধ্যে 133টা কেন্দ্ৰ আৰু 55,000ৰো অধিক পৰীক্ষাৰ্থী আমাক দেখুৱাই থাকক আপুনি দৃশ্য। এই মুহূৰ্তত আমাৰ সৈতে গহপুৰৰ পৰা পোনপটীয়াকৈ পলাশ ফুকন আমাৰ সতীৰ্থ সংযুক্ত হৈছে। পলাশ, ইতিমধ্যে পৰীক্ষা শেষ হৈছে, ডেৰ বজাৰ লগে লগে নিশ্চয় পৰীক্ষাৰ্থীসকল ওলাই আহিছে, কি দেখিছে বা তেওঁলোকে কেনেকুৱা পৰিৱেশ পালে অকণমান যদি জানে তেওঁলোকৰ পৰা? নিশ্চয়কৈ গীতাশ্ৰী, চাওক ডেৰ বজাৰ লগে লগে সকলো পৰীক্ষাৰ্থী এই মুহূৰ্তত ওলাই অহা দেখা গৈছে আৰু মই গহপুৰ নগৰৰ মাজমজিয়া যি গহপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় সেই পৰীক্ষা কেন্দ্ৰৰ সন্মুখত উপস্থিত আছোঁ। ইয়াত হাজাৰো অধিক কেণ্ডিডেটে পৰীক্ষা দিছিল আৰু আমি প্ৰথমেই প্ৰশিক্ষাৰ্থীসকলৰ লগত কথা পাতিম। বাইদেউ অকণমান ৰ'ব, বাইদেউ পৰীক্ষা কেনেকুৱা হৈছে? পৰীক্ষা কেনেকুৱা হ'ল বাইদেউ? পৰীক্ষা ভালেই হৈছে, ভাল হৈছে, হয় হয়। আৰু এনেদৰে আমি প্ৰতিগৰাকী যিসকল ওলাই আহিছে এই মুহূৰ্তত আমি তেওঁলোকৰ লগত কথা পাতিম। বাইদেউ পৰীক্ষা কেনেকুৱা হ'ল আপোনালোকৰ? পৰীক্ষা কেনেকুৱা হ'ল? যোৰহাটৰ পৰা পুনৰ সংযুক্ত হৈছোঁ গৌতমৰ সৈতে। গৌতম, হয়, নিশ্চয়কৈ গীতাশ্ৰী, আমি পুনৰ তেওঁলোকক সুধিবলৈ চেষ্টা কৰিম যে পৰীক্ষা কেনে হৈছে, কিয়নো কিছু সংখ্যকে প্ৰথমবাৰৰ বাবে দিছে, কিছু সংখ্যকে দ্বিতীয়ৰ বাবে পৰীক্ষাত অৱতীৰ্ণ হৈছে। বাইদেউ কেনেকুৱা হ'ল পৰীক্ষা? ভালেই হৈছে, ভালেই হৈছে। প্ৰথম এটেম্প্ট নে এবাৰ ছেকেণ্ড দ্বিতীয়বাৰ বাৰু দিছিলে? দিছোঁ, আগতে দিছোঁ, আগতে দিছে। এবাৰ মানে মানে পোৱাৰ আশা আছে ছাগে? আৰু আমি দেখুৱাইছোঁ এনেধৰণে এইসকল মহিলা সকলোৱে আশা লৈ। ভণ্টি কথা এটা সুধো, কেনেকুৱা হ'ল পৰীক্ষা? আমি আমি আপোনাৰ সৈতে সংযুক্ত হৈ থাকিম আৰু ইণ্টাৰনেট সেৱা এই মুহূৰ্তত খুলি দিয়া হৈছে, ইণ্টাৰনেট সেৱা কৰ্তন কৰা হৈছিলে। আমাৰ সৈতে প্ৰিয়ব্ৰতো আছে গণেশগুৰিৰ পৰা। প্ৰিয়ব্ৰত, ওলাই আহিছে নিশ্চয় পৰীক্ষা দি পৰীক্ষাৰ্থীসকল? হয় গীতাশ্ৰী, বৰ্তমান সময়ত যিহেতু পৰীক্ষা শেষ হৈছে যদিও, কিন্তু বৰ্তমান সময়ত যিসমূহ পৰীক্ষাৰ্থী আছিল পৰীক্ষাৰ্থীসকল কিন্তু বাহিৰলৈ ওলাই অহা দেখিবলৈ পোৱা নাই। কিন্তু ভিতৰৰ যিসমূহ আচলতে তেওঁলোকৰ যাৱতীয় কাম কাজ আছিল বা নিয়ম নীতি আছিল সেইসমূহ কৰি থকা দেখিবলৈ পোৱা গৈছে। আমি যদি আচলতে ক'বলৈ যাওঁ তেন্তে ডেৰ বজাতে পৰীক্ষা শেষ হৈছে আমি পুনৰবাৰ জনাইছোঁ। কিন্তু ইয়াৰো এই যিটো আচলতে কেন্দ্ৰ আছে গোপাল বড়ো উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ যিটো কেন্দ্ৰ আছে এই কেন্দ্ৰটোত প্ৰায় 706গৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছিল পৰীক্ষাত আৰু সৰহ সংখ্যক কিন্তু যুৱতী দেখিবলৈ পোৱা গৈছিল বা মহিলা দেখিবলৈ পোৱা গৈছিল। অধিক কিন্তু মহিলা পৰীক্ষাৰ্থী এই পৰীক্ষা কেন্দ্ৰটো অৱতীৰ্ণ হোৱা দেখিবলৈ পোৱা গৈছিল আৰু তাৰ সমান্তৰালকৈ
যদি কবলে যাওয়া হয় তেনে খুব বেশি চল্লিশের পঞ্চাশ গাকিহে যুবক বা পুরুষ পরীক্ষার্থী দেখবলে পাওয়া গৈছিল। গতি বর্তমান সময়ত যখন পরীক্ষার্থী আছে, পরীক্ষার্থী সময় আনবলে বাহির এনে ধরনের আসলে এক হাড়ি হাড়ি সজা হয়েছে আর হয়তো কিছু মুহূর্তের পিছতে ওলাই আসবে আর একটা সপোন বাস্তব হওয়ার দিকে হয়তো বহুতরে আগবাড়িছে, যেহেতু বহুদিনে একটা প্রচেষ্টা থাকে বা বহুদিন অধ্যয়ন করে। গতি আজি কেনে ধরনের আসলে পরীক্ষা দিছে বা আশা আসলে সেইখানে যে আমার সতীর্থ যোরহাটের আমার যে সতীর্থগিয়ে গোটেই কথাখিনি পাতিলে বা প্রশ্নকিটা সুদিলে সকলে হাঁহিমুখে আসলে ওলাই অহা দেখা গেছে আশা লো পরীক্ষা একটা সরকারি চাকরির এই আশা লো। ভাস্কর আমার সঙ্গে সংযুক্ত হয়েছে এই মুহূর্তে। ভাস্কর, আপনি কোনটো সেন্টারত উপস্থিত আছে? হয় নিশ্চয়কৈ গীতাশ্রী, মই বর্তমান উপস্থিত আছো কর্মশ্রী হিতেশ্বর শইকীয়া কলেজের সন্মুখত। আর ইতিমধ্যে দেখা পাওয়া গেছে যে হাজার হাজার আসলতে শিক্ষার্থী, যে হাজার হাজার পরীক্ষার্থী ইতিমধ্যে ওলাই আছে, নিজের পরীক্ষা গৃহের ওলাই আছে, হাঁহিমুখে সকল ওলাই আছে। আমি সঙ্গে কথা পাতি যত্ন করম, কেন হল পরীক্ষা জানি যত্ন করি। বাইদেউ আপনার ওসরে আছো প্রথমে, কেন হল বাইদেউ আপনার ওসরে আছো, কেন হল পরীক্ষা, কি কব বিচার? ঠিকই আছে, ভালোই হয়েছে। কেন একটা আশা লই নিশ্চয়কৈ আহিছিল? মনত হাঁহি দেখা পোৱা গৈছে যে সকলোৰে মুখত হাঁহি বিৰিঙা দেখা পোৱা গৈছে। আসলে এনেদৰে পৰীক্ষা হলৰ পৰা ওলাই আহিছে, সকলোৱে হাঁহি মুখে ওলাই অহা দেখিবলৈ পোৱা গৈছে। ইতিমধ্যে যি পৰীক্ষা অনুষ্ঠিত হৈ গ'ল, ADRE যি 2.0 পৰীক্ষা অনুষ্ঠিত হৈ গ'ল, সকলোৱে এনেদৰে ওলাই আহিছে আৰু পৰীক্ষাৰ যি প্ৰশ্নকাকত লৈ তেওঁলোকে মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে। আমি আন আন যিসকল পৰীক্ষাৰ্থী আছে তেওঁলোকৰ সৈতে কথা পাতিম, তেওঁলোকৰ পৰা জানিবলৈ যত্ন কৰিম, যিহেতু তেওঁলোকে যথেষ্ট অতি হাঁহি মুখে এনেদৰে ওলাই আহিছে। আৰু ইয়াত হাজাৰ হাজাৰ যিটো পৰীক্ষাৰ্থী আছিল, তেওঁলোকৰ যি ঘৰৰ পৰিয়ালৰ লোকসকল আছিল, আমি তেওঁলোকৰ সৈতেও মন্তব্য ল'বলৈ যত্ন কৰিম, তেওঁলোকৰ পৰা মন্তব্য ল'ম। বাইদেউ পৰীক্ষা দিবলৈ আহিছিল? বাইদেউ পৰীক্ষা দিবলৈ আহিছিল? Yes। হয়, কেনেকুৱা পৰীক্ষা, কেনেকুৱা হ'ল? ভালেই হৈছে। গোপালপুর আমি বিভিন্ন ঠাইর পরিবেশ সময় দেখা আছো, তাতো যথেষ্ট সংখ্যক পরীক্ষার্থী আছে আর সেকেন্ডারি স্কুলের সম্মুখের পরিবেশ দেখা আপনি থাকুক আমার সঙ্গে সংযুক্ত হয়ে আমি কথা পাতি। প্রিয়ব্রত গগৈর ওসরলে পুনর্বার যাম। হয় গীতাশ্রী, বর্তমান সময় আমি পুনের জানাইছো যে গোপালপুর চৌহদতে উপস্থিত আছো বা সন্মুখভাগত উপস্থিত আছো, কিন্তু বর্তমান সময়লকে ছাত্রছাত্রী সকল কিন্তু ওলাই অহা পরিলক্ষিত হওয়া নাই। কিন্তু ভিতরভাগত যদি পরিবেশ কবলে যাও, বর্তমান সময় তেওঁলোকে হাড়ি হাড়ি করা দেখি পাওয়া গেছে। তেওঁলোকক আসলে এক সুন্দরকৈ হাড়ি করে হয়তো কিছু পাছতে বাইরে ওলাই আনিব বা উলিয়াই আনিব তেওঁলোকক বা ওলাই আহিবলৈ দিব। আর ভিতর যেসব কাম কাজ আছে আসলে তেওঁলোকৰ প্রশ্ন বহি সংগ্রহ করাকে ধরে আর অন্যান্য যেসব কাম কাজ থাকে বিভাগীয় কাম কাজ গোটেইখিনি ইতিমধ্যে হয়েছে বলে জানি পৰা গৈছে। আর পরীক্ষার্থীসকল বর্তমান সময় সম্পূর্ণ বাইরে আহিবলৈ সাজু হয়ে আছে আর কিছু মুহূর্তের পিছতে হয়তো বাইরে ওলাই আহিব। আর গুৱাহাটী মহানগরী বা কামরূপ মেট্রো জেলার কথা কোৱা হয় তেন্তে 329টা পরীক্ষা কেন্দ্রত আজির দিনটো হয়তো পরীক্ষার্থীসকল অবতীর্ণ হয়েছিল পরীক্ষাত। আর এই গোপালপুর যদি কেন্দ্রটির কথা কোৱা হয় তেন্তে 706গৰাকী পরীক্ষার্থী এই কেন্দ্রটোত পরীক্ষাত অবতীর্ণ হয়েছিল বলে জানি পৰা গৈছে। আর পুনৰ এবাৰ জনাইছোঁ যে সৰহসংখ্যক যুৱতীয়ে সংখ্যক যুৱতী দেখাবলৈ পোৱা গৈছিল এই পৰীক্ষা কেন্দ্ৰটোত। আৰু কম সংখ্যক, খুব কম সংখ্যক আচলতে যুৱক পৰীক্ষাৰ্থী বা পুৰুষ পৰীক্ষাৰ্থী এই কেন্দ্ৰটোত দেখিবলৈ পোৱা গৈছিল। গতিকে বৰ্তমান সময়ত আমি যদি কওঁ তেন্তে যুৱতীসকল, বিশেষকৈ যুৱতীসকল এনেদৰে শাৰী পাতি সাজু হৈ থকা দেখিবলৈ পোৱা গৈছে। কেন্দ্ৰটোত আপুনি ইতিমধ্যে জনাইছে যে মহিলাৰ সংখ্যা বা মহিলা পৰীক্ষাৰ্থীৰ সংখ্যা বেছি বুলি আপুনি জনাইছে। পাঞ্জাবাৰীৰ সতীৰ্থ ভাস্কৰ আছে। ভাস্কৰ, পুনৰ আপোনাক সুধিম সেই প্ৰশ্নটো যে কেনেকুৱা হৈছে পৰীক্ষা, কেনেকুৱা পাইছে, নিগেটিভ মাৰ্কিঙো আছে, কেনেকুৱা পাইছে পৰীক্ষা দি?
হয় নিশ্চয়কৈ গীতাশ্রী, যিহেতু আমি বিভিন্ন ঠাইৰ পৰা পৰীক্ষাৰ যে পিছৰ দৃশ্যসমূহ আমি দেখুৱাইছোঁ, মই বৰ্তমান পাঞ্জাৱৰ যি কৰ্মশ্ৰী হিতেশ্বৰ শইকীয়া মহাবিদ্যালয় আছে, মহাবিদ্যালয়ৰ বাহিৰৰ পৰা পৰিৱেশসমূহ দেখুৱাবলৈ যুক্ত কৰিছে, তেনেদৰে পৰীক্ষাৰ্থীসকল ওলাই আহিছে আৰু তেওঁলোকৰ মুখত হাঁহি লৈ সকলোৱে ওলাই অহা দেখিবলৈ পোৱা গৈছে। আমি তেওঁলোকৰ সৈতে কথা পাতিম, তেওঁলোকৰ পৰা মন্তব্য ল'বলৈ যত্ন কৰিম যে কেনেকুৱা হ'ল আচলতে দাদা আপোনাৰ ওচৰত পৰীক্ষা আচলতে কেনেকুৱা হ'ল, কি ক'ব বিচাৰিব দাদা, কি ক'ব বিচাৰিব, কেনেকুৱা হ'ল? ভালেই হৈছে দেখা দেই, কিন্তু কাটক বেছি আহিব নিচিনা লাগিছে, কোৱেশ্যন পেপাৰখন অলপ সহজে আহিছে, যিটো আশা কৰি আহিছিল তেনেকুৱাই আহিছে, তেনেকুৱাই আহিছে বাৰু। নিগেটিভ মাৰ্কিঙৰ ক্ষেত্ৰত এইবাৰ নতুনকৈ তেওঁলোকে নিগেটিভ মাৰ্কিং ইয়াত সংযোগ কৰিছিল, কি ক'ব বিচাৰিব সেইখন? ভালেই কৰিছে, যোনবিলাকে অলপ মানে লেকত পাব বেছি সেই এনেই দিব কৈছে, সিহঁতে অকণমান কাটা যাব, ভয় খাব। স্বচ্ছ আৰু নিকা হৈছে বুলি ভাবিনে এইবাৰ আপুনি? সেইটোতো এতিয়ালৈ ক'ব নোৱাৰিম। নিশ্চয়কৈ তেওঁলোকে মন্তব্য দিয়াৰ পৰা সৈতে বিৰত আছে আৰু কিছু কিছু লোকে হ'লেও মন্তব্য কৰিছে যে অকল অভিভাৱক আছে, আমি তেওঁলোকৰ সৈতে কথা পাতিব যাব পাৰিম। হয় দাদা, আপুনি অভিভাৱক নিশ্চয়কৈ কি ক'ব বিচাৰিব, আপোনাৰ সন্তানে হয়তো এক্সাম দিবলৈ আহিছে, পৰীক্ষা দিবলৈ আহিছে, মোৰ ভাগিন ভাগিন কি ক'ব বিচাৰিব, কেনেকুৱা ধৰণৰ তেওঁলোক পাব তো লাগে, পঢ়া শুনা কৰিছে, চাওঁ কি হয়, ওলাই অহা নাই এতিয়া, ওলাই আহিলে গম পাম। ঘৰৰ নিশ্চয়কৈ এটা আশা আছে যে সকলোৱে পৰীক্ষা, যিসকল পৰীক্ষা দিবলৈ তেওঁলোকে চাকৰি পাব নিশ্চয়কৈ। এইবাৰ কেনেকুৱা ধৰণে অনুষ্ঠিত হৈছে বা নিকা বা স্বচ্ছ বুলি চৰকাৰে ক'ব বিচাৰিছে, আপোনালোকে কেনেকুৱা ধৰণে ভাবে, কি ভাবে? ব্যৱস্থাটোতো ভালেই লাগিছে, এইবাৰ মই ৰাতিপুৱা পৰাই আছোঁ, মোটামুটি ছটা ধুনীয়াকৈ কৰিছে আৰু ইণ্টাৰনেট যিটো বন্ধ কৰিছে সেইটো এটা ভাল ডিচিজন আৰু আপোনাৰ ধুনীয়াকৈ হৈছে, এতিয়ালৈকেতো কোনো খবৰ অহা নাই কৰবাৰ পৰা একো। তো অনুভৱ জনাইছে বা অভিজ্ঞতা যিখিনি হৈছে বিভিন্নজনৰ পৰা সেয়া মতামত আমি ল'বলৈ সক্ষম হৈছোঁ। নিগেটিভ মাৰ্কিঙৰ কথাও কৈছে যে পৰীক্ষা দি কেনেকুৱা পালে, বহু যিখিনিসকলে পৰীক্ষা লিখিলে, পৰীক্ষা দি ওলাই আহিছে, তেওঁলোকৰ মনৰ বতৰা লৈছে আমাৰ সতীৰ্থসকলে আৰু বহুতেই কৈছে আচলতে সহজ হৈছে, কোনোবাৰ বাবে কাৰোবাৰ বাবে প্ৰথম এটেম্প্ট অকণমান কঠিন পাইছে, এইধৰণে আচলতে প্ৰতিক্ৰিয়া ল'লে। ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ গোটেইকেইগৰাকী সাংবাদিককে। পৰীক্ষা ইতিমধ্যে শেষ হৈছে আৰু ইণ্টাৰনেট সেৱা ইয়াৰ লগে লগে মুকলি কৰাও হৈছে আৰু ইয়াৰ সৈতে সময় হৈছে বাতৰিৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।